দিল্লীত আলফা চৰকাৰৰ ঐতিহাসিক দ্বিপাক্ষিক চুক্তি। চুক্তি সম্পন্ন হোৱাৰ পিছতেই অসমত তীব্র প্রতিক্রিয়া। বহু প্রতীক্ষিত শান্তি চুক্তিক লৈ ভীষণ অসন্তুষ্ট বিরোধী। এই চুক্তিখনে অসমলে শান্তি ঘূৰাই আনিবনে, সেইটো আজি তাৰিখত আমাৰ কাৰণে ডাঙৰ প্ৰশ্ন। দ্বিতীয় কথাটো হৈছে যে সেই অসম চুক্তিক অসম চৰকাৰে কিমান প্ৰাধান্য দিলে। সংযুক্ত মুক্তি বাহিনীয়ে যদি ভাবিছে যে তেখেতসকলে এইখিনি কৰিবলৈ ভাৰতৰ সেনাৰ বিৰুদ্ধে বা ৰাষ্ট্ৰযন্ত্ৰৰ বিৰুদ্ধে যুদ্ধ কৰিছিল, তেতিয়াহ'লে সেয়াও কিন্তু বৰ সঠিক সিদ্ধান্ত নাছিল বুলিয়েই ক'ব লাগিব। শান্তিৰ কাৰণে ভাল হৈছে, কিন্তু চুক্তিখনৰ কোনো অৰ্থ আছে বুলি মই নাভাবোঁ। এখন চুক্তি হৈছে, এইটো আমি আদৰণি জনাইছোঁ, কিন্তু কিবা বৈপ্লৱিক কিবা ইয়াৰ পৰা পৰিৱৰ্তন হ'ব বুলি মই আশা নকৰোঁ। কিন্তু এইটো কেতিয়া ইমপ্লিমেণ্ট হয়? 855 এজন শ্বহীদ হৈ যোনটো আছিলকে চুক্তি হ'ল, ইমপ্লিমেণ্ট ঠিকছে নহ'ল। আলফাৰ শান্তি চুক্তিক দুৰ্বল আত্মসমৰ্পণৰ চুক্তি আখ্যা বিধায়ক অখিল গগৈৰ। এনেকুৱা ধৰণৰ দুৰ্ভাগ্যজনক এখন চুক্তি কৰি আচলতে সমগ্ৰ অসমীয়া মানুহক এইটো আবহাৱ কৰিছে কেন্দ্ৰীয় চৰকাৰে, আৰু একদম আলফা নেতৃবৰ্গই 100% তেওঁলোকে চাৰেণ্ডাৰ কৰিছে দিল্লীৰ ওচৰত, আৰু দিল্লীৰ লাৰু খাই তেওঁলোকে অসমীয়া মানুহৰ ওচৰত এনেকৈ এখন নাটক কৰিব খুজিছে। এই চুক্তি নিৰ্বাচনী বৈঠৰণী পাৰ হোৱাৰ কৌশল বুলি মন্তব্য এজেপিৰ নেতা ৰুৰিণজ্যোতি গগৈৰ। পৰেশ বৰুৱা অবিহনে এই চুক্তি মূল্যহীন বুলি কৈ ৰুৰিণজ্যোতিয়ে ক'লে এই চুক্তি এখন প্ৰতাৰণাৰ জাল। এই চুক্তিখন, শান্তি চুক্তিখন যেন তেওঁলোকৰ ৰাজনৈতিক বৈতৰণী পাৰ হোৱাৰ অস্ত্ৰ আৰু হাতিয়াৰ। আলফাৰ চুক্তিত সন্তুষ্ট নহয় প্ৰাক্তন আলফাৰ নেতাও। পৰেশ বৰুৱা অবিহনে শান্তি চুক্তি হ'ব নোৱাৰে বুলি মন্তব্য আলফাৰ প্ৰাক্তন ডেপুটি ইন চিফ কল্পজ্যোতি নেওগৰ। এইটো শান্তি চুক্তি হ'ব নোৱাৰে। শান্তি চুক্তি এইকাৰণে নহয়, যেতিয়ালৈকে আলফা স্বাধীন, মানে পৰেশ বৰুৱাৰ নেতৃত্বত যিটো সংগঠন আছে, সেই সংগঠনে যেতিয়ালৈকে আলোচনাৰ মাধ্যমত এটা সুস্থিৰ পৰিৱেশৰ সৃষ্টি নকৰে, তেতিয়ালৈকে শান্তি আহিব বুলি ধাৰণা কৰাটো ভুল হ'ব। পৰেশ বৰুৱাৰ নেতৃত্বাধীন আলফা দলটোক আলোচনাৰ বাবে সৈমান কৰোৱাবলৈ আহ্বান জনালে ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ তথা সাহিত্যিক ডক্টৰ নগেন শইকীয়ায়ো। এইখন যিখন চুক্তি হৈছে, সেই চুক্তিখনৰ উপৰিও বাহিৰত যিটি গোট আছে পৰেশ বৰুৱাৰ নেতৃত্বত, সেই গোটটোকো কেনেকৈ আলোচনাৰ টেবুললৈ আনিব পাৰি সেইটো সকলো পক্ষই চকু দিব লাগে। ইফালে ৰাজনৈতিক প্ৰাক্তন আলফা বুদ্ধিজীৱীৰ লগতে এই চুক্তিক লৈ অসন্তুষ্টি ব্যক্ত কৰিছে ৰাজ্যৰ আন বিভিন্ন দল সংগঠনেও। আলফাৰ লগত চুক্তি হোৱাটোৱে কেনেকৈ সন্তুষ্ট হ'ব? অসমৰ কোনো মানুহে সন্তুষ্ট নহয়। আমি তেওঁলোকক ৱেলকাম জনাইছোঁ, তেওঁলোকে যি শান্তি চুক্তি কৰিছে তাত আমি তেখেতলোকক স্বাগতম জনাইছোঁ। অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ যি আহ্বানৰ প্ৰতি সঁহাৰি জনাইছে তেখেতলোকে, আৰু এই কথাটো হ'ল অপ্ৰিয় হ'লেও সত্য, এখন পূৰ্ব পৰিকল্পিত এটা স্ক্ৰিপ্ট কালি মাত্ৰ তাক পাঠ কৰি দিয়া হৈছে। চাৰি দশকজোৰা সংগ্ৰামৰ মাজত আলফা সেনাৰ সংঘাতে অসমৰ বুকুৰ পৰা কাঢ়ি নিলে বহু তেজাল সম্ভাৱনা। তাৰ বিনিময়ত লাভ হোৱা চুক্তিখনক লৈ ৰাজ্যৰ বিভিন্ন পক্ষৰ অসন্তুষ্টিৰ মাজতেই স্বাক্ষৰকাৰী আলফা নেতা অনুপ চেতিয়াৰ প্ৰত্যুত্তৰ। 13 বছৰীয়া আলোচনাত সম্পূৰ্ণ আশ্বস্ত হৈহে আলফাই এই স্বাক্ষৰ কৰিছে। তেওঁলোকৰ মতে প্ৰত্যাশাতকৈও বেছি পৰিমাণত চৰকাৰে খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত কৰিছে। আমি কৈছোঁ বাদ দিলোঁ, আমি চুক্তি নকৰোঁ 88% যদি নাপাওঁ। ইতিমধ্যে আমি চিন্তা কৰিছোঁ যে আমাৰ ল'ৰা ছোৱালীখিনি আছে, শ্বহীদ পৰিয়ালখিনি আছে, এইখিনিক যদি কিবা এটা কৰি থৈ নাযাওঁ, আমি যদি চুক্তিখন নকৰোঁ তেতিয়াহ'লে মানে কি হ'ল, দুবছৰ ইতিমধ্যে বন্ধ হৈ গৈছে। দুবছৰ বন্ধ হৈ যোৱাৰ পিছত আমি যদি চিন্তা কৰিছোঁ যে চুক্তিখন নকৰোঁ, এই মানুহখিনি আমি কেনেকৈ সংস্থাপন, কি হ'ব, এইখিনি শ্বহীদ পৰিয়ালসকলৰ কি হ'ব? নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট।